আজি 15 আগষ্ট সমগ্র দেশের লগতে অসমতো উলহ মালহেরে উদযাপন করা হয়েছে 73তম স্বাধীনতা দিবস। এই স্বাধীনতা দিবসত যাতে কোনো ধরনের কূটাঘাতমূলক কাজ সংঘটিত নহয় তার বাবে সষ্টম হয়ে আছে আরক্ষী বিভাগ। সমগ্র রাজ্যের গুয়াহাটির বিভিন্ন স্থানত উত্তোলন করা হয়েছে জাতীয় পতাকা। টিভি আগতহে চেলুট মারে, নাই নাই একো নাই, সোমাই যা টিভিটোত। স্বাধীনতা দিবসৰ শুভেচ্ছা থাকিল। ভাত মাতা কি জয়। এতিয়া আমি লুচি চাহ খাম, তারপর আমি দেশের সাংগঠনিক কথা কিছুমান ভাবি। থানাত জইন নকৰা কাৰণে কোনে কাকে এৰেষ্ট কৰায়। আপনি নিজের কামত মন দিয়ক, মোক উপদেশ নিদিব।
ওরে কি ভাল কথাই কৈছে। কি ভাল কথা কৈছে হে? মই ব্যৱসায় এটা কৰিম বুলি ভাবিছো, তেওঁ আকৌ কিয় বিধি পঠালি দি আছে? অ, আপুনি ব্যৱসায় কৰিম বুলি ভাবিছে যদি মোৰটোকে কৰক। তোমাৰ কোনটো? আচাৰৰ। মতা মানুহে মাইকী মানুহৰ ব্যৱসায় নকৰে। মতা মানুহে কি আচাৰ নেখায়? তই নাহিলি যে। বলক জোঁৱাই, তুমি শিলচৰত গৈ জইনটো মাৰি দিয়া। চৰকাৰী চাকৰি এটানো মানুহে এনেকৈ বাদ দিব পাৰেনে? পৰি শুনকচোন, ময়ো ভাবিছো, দাদায়ো ঠিকেই কৈছে, আপুনি নহলে শিলচৰলৈ গৈ জইনটো কৰি আহকগে যাওক। তেতিয়া বসুৱে আহি ঘৰত আচাৰৰ সোৱাদ লৈ থাকিব পাৰিব। পটুৱাবোৰ এইবোৰ বল। আমাৰ দুইটাৰে বৰ প্ৰেম নহয়, ইটোৱে কষ্ট পালে সিটোৱে সহ্যয়ে কৰিব নোৱাৰো। অ' ছাৰ ৰ'বচোন দেই, মই মানে BSFক ফোন এটা কৰি ভাল পাইছে নে নাই খবৰ এটা কৰি লওঁ, জনাম বাৰু আপোনাক। গিৰিয়েকৰ চৰ্দি লাগিছে, ভৈনীয়েকে ইয়াত সুৰসুতাই আছে, এই মানুহ মাৰি দিব দেই। দাদা কেইটকা হ'ল? বঢ়িয়া লাগিছে দেই খাই কেনে। আপোনাৰ 10 টকা হৈছে, এইটো লওক, পইচাই পিনে দিব নালাগিছে, সেইপিনে দিয়ক। দাদা পইচাটো লওক। দাদা আপুনি এইখন থানাতে নহয় জানো? খুলকি দেচোন, খুলকি দে। টেনচনত আছো, এনেই মাথা গৰম কৰি নাথাকিবি। আপুনিনো শিলচৰত গৈ জইন কৰি নাহেগে কিয়? মই এখন থানা এৰি কলৈকো নাযাওঁ, লাগিলে ইয়াতে নেমু পানী বিক্ৰী কৰি খাম। চাই বুলি দেখিলে সোধাই আহিব। মই কি ভুল কৰিলোঁ? মোৰ মনৰ বিৰুদ্ধে মই কাম এটা কৰিব পাৰোঁ নেকি? ৰবা বাইদেউ, নেমু চাপত খোৱাগে। এগিলাচ মাৰি দিয়া 10 টকা মাৰ। অঁ নাখোৱাকে কেনেকৈ গুচি গৈছে দেখিছানে চা? অসমীয়া মানুহ এনেই কয়, উঠিবলৈ নিদিয়ে। তই মাৰি দিলি যে, নষ্ট হোৱাতকৈ মই খাই থৈ দিছোঁ। অসমীয়া মানুহ এনেই কোৱা কোৱা চা, নষ্ট হোৱাতকৈ খাই থৈ দিয়ে। এই কি ভালে সিফালে চাই আছো, 5 টকা এটা দিয়ক, মই মেনু চবত মাৰি দিয়ক। কি মেনু? স্মুথ ফ্রিজ কন্ট্রোলড হেয়ার। হ্যালো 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 কমল, অসমীয়া মানুহ নষ্ট ভাতকে খাই পেলোৱাই ভাল লাগে। যোৱাই ডিচিশ্যনটো মই ভাল নাপালোঁ। তাকেও, চাকৰি বাদ দিনো কোনোবাই নেমু পানী ব্যৱসায় কৰেনে, তাতকৈ দেখোন মোৰ আচাৰৰ ব্যৱসায়টোৱে ভাল আছিলে। এই পপুনো কোনোবা মূৰত সোমোৱাই দিলে, জানো পায় কেইটকানো ইনকাম হ'ব কচোন। ইনকামৰ কথাটো মই ক'বলৈ যোৱা নাই ভণ্টি, সন্মানৰ কথা আছে।
আজি নহয় কাইলৈ গৈ যেতিয়া মই এজন ডাঙৰ সিংগাৰ হ'ম, যেতিয়া গ্ল্যামাৰ পাম, তেতিয়া মানুহে কি বুলি ক'ব, বোলে ও ইমান ডাঙৰ গায়কৰ বোলে ভনীজক নেমু বেপাৰী। তাৰমানে তই এবাৰ গায়ক হবি? টিউশ্যন লৈ পেলাইছো, এইবাৰ মই গায়ক হ'ম। এ মনে মনে থাক, এইবোৰ চোকা কটাৰী পোৱা হলে ডিঙিৰ ৰগডাল কাটি পেলালো হয়। বেনা ইসবাৰ ভী মেৰে ৰাস্তে মে আয়েগি। অসমীয়া মানুহ যেতিয়া আৰু নষ্ট হোৱাতকে আৰু অসমীয়া হলেও পেটত ধৰিছে। আপুনি যে ইয়াতে আছে,
স্যার কোক বম ডিফিউজ হয়েছে। বোমা ডিফিউজ কৰিছে কোনে? কি বেহাৰবাৰী পুলিচে? হয়, অকে অকে, ঠিক আছে ঠিক আছে। গুরুত্বপূর্ণ খবর, খন্তেক সময় পূর্বে বেহারবাড়ি আউটপোস্টের সম্মুখত গ্রেনেড নিক্ষেপ করবলে অহা অবস্থাত পুলিশে করায়ত্ত করে একটা দুর্ঘর্ষ উগ্রপন্থী। উগ্রপন্থীটি করায়ত্ত করার ক্ষেত্রে বিশেষভাবে সহায় আগবাইছিল মোহন নামের এজন লড়াই। মোহনে এই কম কাম কর।